আছে গম পোৱা মই যে দেখিছে নাপায় আকৌ সদায় সদায় দেৰি কৰে আমাৰ যে এক মিনিট এটা দেৰি হ'লে কি বুলি ক'ব মই ঘৰে কোনোবাই দেখি পেলাই কিমান কি ঘটনা হৈ যাব ঠিকেই নাই মানে নিশ্চয় বয়ফ্ৰেণ্ডৰ লগত ঘূৰি আছিলে মই জানো নহয় গধূলি গধূলি যে লাভাৰ্ছ পইণ্টতে বহি থাকে সেইটো অহা যোৱা কৰোঁতে মই দেখিয়ে থাকোঁ তাইক সদায় তাতে বহি থকা দেখি বয়ফ্ৰেণ্ডৰ লগত কিছুমান যে আছে গৰম দিন বুলি ৰাতিপুৱা এবাৰ দুপৰীয়া এবাৰ ৰাতি এবাৰ গা ধুৱে গম পোৱা আমিতো কেতিয়াবা তিনিদিনলৈকে গা ধুৱাই থাকো পানী হ'ব বুলি এইফালে গম পাই আছে